এভৰিৱান গুড মৰ্ণিং ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভণি কৰিছোঁ আলবি ব্ৰাছ কৰি আছে এইপিনে কোৱা গুড মৰ্ণিং কোৱা হাই ফাই আজি আমি ঘৰত যাম দুদিনমান দেৰিকৈ যোৱা কথা আছিল কিন্তু আজি যাব লগা হ'ল মানে মোৰ জাজনীৰ মাক ঢুকা মানে জেঠিমাৰ ঢুকাল যোৱা ৰাতি 2টা বজাত মানে সোমবাৰে ৰাতিপুৱা পৰিছিল মানে কি প্ৰেছাৰ উঠি পিনে পৰি গৈছিল তো ব্ৰেইন ষ্ট্ৰক হৈ পিনে এনেকৈ আমি এতিয়া যোৱালৈকে দেৰি হৈ যাব যোৱালৈকে আমি দেখাই নাপাম আবেলিলৈকে এনেকৈ যাই পাম আৰু ঘৰত এওঁতো ডিউটিত গুচি গ'ল এতিয়া মই মানে চব যিমান পাৰোঁ মই সোনকালে যাব চেষ্টা কৰি আছোঁ এওঁ ডিউটিৰ পৰা আহিলে আৰু যাম আৰু কিন্তু আমি দেখা নাপাম আৰু কাৰণতো ৰাতি যিটোকে ঢুকাইছে 10টা বজাত থ'ম বুলিও কৈছে সেই আৰু এতিয়া সেই আৰু ভিডিঅ'টো আৰম্ভণি কৰি দিছোঁ আৰু বহুত দুখ লাগিছে ইমান সোনকালে মানুহৰ জীৱন ইমান সোনকালে ঢুকাব ইমান বয়স হোৱাও নাই কিন্তু আৰু বয়সত আৰু প্ৰেছাৰৰ লগত আৰু বয়স লগত কোনো কথা নাই বেছি দিন হোৱা নাছিল জেঠাটো মানে কি জেঠাৰ অপাৰেশ্যন কৰি লৈ আনিছিল পাথৰ হৈছিল বেছি দিন হোৱাই নাই তাৰপিছত আকৌ জেঠিমাৰ এনেকুৱা হৈ গ'ল সেই আৰু আল্লাহ জানে জান্নাত নাচিব কৰে আৰু জেঠিমাক বহুত দুখ লাগিছে আৰু মনটো একদম কিবা লাগে ৰাতিপুৱা উঠিয়ে মানে কি মোৰ ভাইটিয়ে ফোন কৰিলে আৰু তাৰপিছত যোৱা ৰাতি তাইৰ লগত কথা পাতিছিলোঁ তাই মেডিকেলত আছিল তাৰপিছত আৰু জেঠাক লৈ তাই ঘৰত গুচি গ'ল বহুত টাইম এনেকৈ কথা পাতিলোঁ তাৰপিছত ভাল হ'ব বুলি ভাবিছিলোঁ আৰু তথাপিও নাই আৰু আল্লাৰ কি খেলা আৰু যোৱা বছৰো সেই নৱেম্বৰ মাহত আমাৰ নানীয়ে 30 তাৰিখে ঢুকাইছিল অহাকালি 1 বছৰ হ'ব আকৌ আজি এনেকৈ জেঠিমাৰ এনেকৈ খবৰটো পালোঁ ভাবিছিলোঁ আমি জেঠাৰ খবৰ ল'ব যাম এবাৰ ঘৰত গ'লে কিন্তু নোৱাৰিলোঁ আৰু যাবৰ কাৰণে ঘৰত যাই চাওঁ কি হয় দেখা যাব আৰু আমাৰ মায়ে গৈছে আৰু চাংচিৰে মায়ে যাই পাইছে মাত্ৰ কিন্তু দেখাই নাপালে বোলে জানাজা দিব লৈয়ে গ'ল মায়ে দেখা নাপালে আৰু গৈছে আৰু আমি গ'লে আৰু দেখাই নাপালোঁ হয় আৰু 3 hours later আৰু যাব ওলালোঁ এওঁ আহিলে আহি আৰু কাপোৰ পেকিং কৰিব দিছোঁ মইতো নাজানোৱে কাপোৰ পেকিং কৰিবৰ কাৰণে তাৰপিছত আৰু সেই আৰু আৰম্ভণি কৰিছোঁ ইয়াতে তাতে দিয়া নহ'ব আৰু শেষ হ'ব তাতে ভিডিঅ'টো আমি যাব ওলাইছোঁ ক'ত যাম হাজো যাম হয়নে সেই আৰু দুদিনমান দেৰিকৈ যাব খুজিছিলোঁ এওঁ ছুটিটো পোৱা নাই আমাৰ এওঁ থৈ আহিব আৰু থৈ আহি আকৌ 10 দিনৰ পিছত যাব তাৰপিছত আকৌ যাব থৈ আহিব আৰু ঠিক আছে আমি ওলাই যাওঁ পিছত লগ পাইছোঁ লাগিছেনে হা লাগিছে তাৰ আজি এক্সাম শেষ হ'ল সি ভাবিছে খেলিব আলবিৰ লগত সি মোটু পাতলু মিছ কৰিব আৰু এতিয়া মোটু পাতলু মিছ কৰিব হয়নে আলবি গৰম দৰে মন বেয়া কৰিছে তোমাৰ ভাল লাগিছে মাতিছে আইতাই পাহৰি যাব মোৰ বেগ নাথাকিব এওঁ হে থাকিব বাই বাই এওঁ আগবাঢ়িলে আলবিৰ লগত মই আকৌ দোকানখনত সোমালোঁ ইয়াতে পইচাটো লৈ লওঁ আৰু মানে কি হয় আকৌ ATM-ত সোমাব সেই হয় আজিকালি ইয়াতে দোকানখনতে ওলাই পেলাই পইচাটো লৈ আনো চাৰ্জ লয় তাৰপিছত আৰু আকৌ মই আহিছোঁ আকৌ ফিৰি গ'লোঁ এওঁ মানি বেগ এৰি থৈ আহিছে আকৌ মই বাথৰুম গ'লোঁ একদম হৰবৰি লাগিছে আৰু ইমান জল্দি নহয় বৰ দিগদাৰ হৈ যায় তাড়াতাড়ি কৰিলে সেইটো গাড়ী উঠিব গৈ আছোঁ আৰু
জাষ্ট আহিবলো আৰু আম্মা মা 3 মাহে হ'ব এতিয়া 3 মাহৰ মূৰত আহিলোঁ আৰু আহি ভাল লাগি গৈছে ৰুমটো দেখি পিনে 3 মাহ হৈ গ'ল অলপমান দেৰিকৈ আহিব খুজিছোঁ এসপ্তাহ আগত আহিব লগা হৈ গ'ল আৰু এতিয়া যিয়ে নহওক ৰুমত আৰম্ভ কৰিছোঁ ভিডিঅ'টো ইয়াতে এণ্ড কৰিলোঁ ঠিক আছে ভিডিঅ'টো কেনেকুৱা পালে দেখালোঁ আজিলৈ এৰিছোঁ আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে আহিম আজিলৈ বাই বাই কেনেকুৱা লাগিছে আৰবি হয় কেনেকুৱা লাগিছে ভাই নাবা ভাই না ভাল লাগিছে পুৰিব